সমাগত দীপাবলী আৰু কালী পূজা আৰু গহপুৰৰ নয়া ঘগৰা চাহ বাগিচাৰ যি কালী মন্দিৰ আছে তাতো এবাৰ উলহ মালহেৰে উদযাপিত হ'ব কালী পূজা আৰু মই উপস্থিত আছোঁ কালী মন্দিৰত মোৰ কেমেৰা সহযোগীয়ে পৰিৱেশ দেখাইছে ইতিমধ্যে প্ৰস্তুতি তেওঁলোকে আৰম্ভ কৰিছে কিয়নো এই স্থানত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা কালী পূজাৰ দিনকেইটাত ভক্তপ্ৰাণ ৰাইজৰ সমাগম ঘটে তিনিদিনীয়াকৈ যিহেতু ইয়াত কালী পূজা অনুষ্ঠিত হয় বিশেষকৈ চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ পৰা অগণন ভক্ত এই কালী মন্দিৰত ভিৰ কৰে আৰু প্ৰতি বছৰে ইয়াত কালী পূজা অনুষ্ঠিত হৈ আহিছে তিনিদিনীয়া কাৰ্যসূচীৰে এইবাৰো অনুষ্ঠিত হ'ব ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে কমিটিৰ সম্পাদকগৰাকী আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু প্ৰতি বছৰে আপোনালোকে কালী পূজা ইয়াত উদযাপন কৰি আহিছে যিহেতু চাহ বাগিচা অঞ্চল চাহ শ্ৰমিক ৰাইজেও যথেষ্ট উৎসাহ উদ্দীপনাৰে ইয়াত অংশগ্ৰহণ কৰে এইবাৰ কেনেকুৱা প্ৰস্তুতি শ্ৰী শ্ৰী মা কালী পূজাৰ উদযাপন হ'ব দি মই নিজে হওঁ আৰু এবছৰো যোৱা বছৰো যেনেকুৱা ধৰণৰ আমি পূজাখন পাতি ল'লোঁ ভাল ধৰণে পাতি ল'লোঁ এইবছৰো আমি ওলাই আহিছোঁ যে আমাৰ শ্ৰী শ্ৰী মা কালী পূজাৰ মন্দিৰত কালী পূজা অতি ভালকৈ আমি পূজাখন তিনিদিনীয়া কাৰ্যসূচী চলাই নিবৰ কাৰণে আমি মনত সাজু হৈ আহিছোঁ আৰু চবৰ সহযোগেৰে বিভিন্ন ধৰণৰ মানুহবোৰ আহে ইয়াত বাণিজ্য মেলা হয় বা নিশাৰ ভাগত সন্ধিয়াৰ ভাগত ইয়াত চিনেমাও প্ৰদৰ্শন হয় যিহেতু চাহ বাগিচা অঞ্চল নহয় জানো হয় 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 এবাৰ তেনেকুৱা ব্যৱস্থা আছে নে আছে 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 হয় সেই পূজাৰী আছে মই পূজাৰীৰ লগতো কথা পাতিম আপোনালোকৰ এই কালী মন্দিৰলৈ কালী পূজাৰ দিনটোত যিহেতু তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব বহু ভক্তৰ সমাগম ঘটে অৰুণাচল প্ৰদেশৰ পৰাও আহে এইবাৰ কেনেকুৱা প্ৰস্তুত আমাৰ ইয়াতে এইটো হ'ল ব্ৰিটিছ যুগৰ মন্দিৰটো হা আগত লোহাৰ ছাগলী বনাই যেতিয়া ব্ৰিটিছটো বলি বিধান কৰিলে তোমাৰ ভগৱান সত আছেনে নাই বুলি তেতিয়া বলি যেতিয়া ব্ৰাহ্মণটো কৰিলে ৰক্তটো ওলাই গ'ল টেষ্টটো ওলাই গ'ল টেষ্ট ওলাই যোৱাৰ পাছত সেইজন কি কৰিলে আমাৰ এইটো নিয়ামত মানি দিলে যে আমি গোটেই ৰাইজক দেৱালী মানিম আৰু দুদিন হাজিৰা দিম বহাই পেলা আৰু কালী পূজাৰ দেৱালীৰ নিচিনা মানিম বুলি ব্ৰিটিছ সেইটো বাধ্যা কৰিলে তেতিয়াৰ পৰা এতিয়ালৈকে পাতি আহিছে তেতিয়াৰ পৰা আমি এই ব্ৰিটিছৰ নিয়ামটো আমি পালন কৰি আছোঁ ইয়াতে বলি বিধানো হয় ন কালী বলি বিধান আমাৰ কালী পূজাত হয় বহুত কোনো বলি হয় হাঁহ ছাগলী হা আৰু বহুত লখিমপুৰ তেজপুৰ ধৰক গুৱাহাটী পৰ্যন্ত গোটেই এলেকাৰ মানুহ ইয়াতে গোট খাই যায় আৰু গোটেই এলেকাৰ মানুহ ইয়াতে আমাৰ সত্য মন্দিৰ চবেই আহি ইয়াতে মাক স্মৰণ কৰে নিশ্চয় আৰু এইবেলিও তেওঁলোক সম্পূৰ্ণ সাজু হৈছে কালী পূজা উদযাপনৰ বাবে তিনিদিনীয়া কাৰ্যসূচীৰে মই কৈছোঁৱে যে কাষতে অৰুণাচল প্ৰদেশ লাগি আছে তাৰ পৰাও অগণন ভক্ত ইয়ালৈ আহে আৰু যিহেতু চাহ বাগিচা অঞ্চল চাহ বাগিচা মাজত এই কালী মন্দিৰ ভাগ অৱস্থিত চাহ শ্ৰমিক ৰাইজেও ইয়াত ব্যাপক উৎসাহ উদ্দীপনা দেখা যায় আৰু এইবেলিও তেওঁলোক সম্পূৰ্ণৰূপে সাজু হৈছে তিনিদিনীয়াকৈ কালী পূজা উদযাপনৰ বাবে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ